सजना से प्यार हो गया तागिया सजना नमस्कार मैं निपन नमस्कार मैं रिदवान আজি 6 বহাগ আৰু 6 বহাগৰ দিনাখনে হাতহাকি তুলে আমাৰ গৰু বিহুৰ দিনাখনৰ পৰা ধৰে 6 বহাগলৈ 7 দিন হয় গতিকে আজি চেৰা বিহু বুলি কয় আৰু এই চেৰা বিহুৰ দিনাখনে হাতহাকি তুলে আৰু সেই হাতহাকি আজি যি খোৱা যায় সেই খোৱা হাতহাকি অৰ্থাৎ শাকবিলাক ঔষধত পৰিণত হয় আৰু ঔষধ হিচাপে খোৱা যায় এইটো আতিপূৰ্বৰ পৰা চলি আহি আছে আৰু সেইকাৰণে আমি মই আৰু বিটুৱনে শাক তুলিব আহিছোঁ পুৱাই এতিয়া 5:30 বাজিছে গতিকে ইয়াত এই ঢেকীয়া শাক আছে অজস্ৰ ঢেকীয়া শাক আছে পথাৰলৈ আহিছোঁ গতিকে ইতিমধ্যে আমাৰ 6 বিধ শাক তোলা হৈ গ'ল গতিকে আপোনালোকক দেখুৱাই আছোঁ ভিডিঅ'টো শেষলৈ চাব 7 বিধ হ'ল 8 বিধ হ'ল এই 9 বিধ হ'ল এইটো কলা কচুৰ টেপু হয় কুৱেলা পাত কমল পাত আৰু আমি দুটা লৈ লৈছোঁ এয়া দুৰুম তিতা হয় গতিকে ইয়াৰো কুৱেলা পাত অলপ লৈ লৈছোঁ তিতা এইটো পানীলাওৰ আগ ইয়াৰো দুটিমান লৈ লৈছোঁ পাতো লৈছোঁ কমল পাত এইটো পানীলাওৰ আগ ৰঙালাওৰ হালধীয়া ফুল গতিকে ফুলটো খাব পাৰি আৰু আমি ৰঙালাওৰ আগো লৈছোঁ ৰঙালাওৰ আগ ইয়াৰো কিছু লৈ ল'ম এয়া ৰঙালাও লাগি আছে আৰু এই আটাইখিনি ৰঙালাও অমিতা গছৰ ফুল ইয়াৰো কেইটামান লৈ লৈছোঁ এইটো খুতৰা শাক অৰ্থাৎ আমি খুদনা বুলিও কওঁ ইয়াৰো অলপ লৈ লওঁ অৰ্থাৎ মানিমুনি বুলি কয় ডাঙৰ মানিমুনি ইয়াৰো অলপ লৈ লওঁ এই সৰু মানিমুনি ইয়াৰো অলপ লৈ লওঁ এইটো আমি শাকটোৰ নাম নাজানো ইয়াৰো অলপ লৈ ল'ম কিন্তু খাই বুলি জানো এইটো শাক খাই বুলি জানো আমাৰ দেউতাহঁতে খাইছিল গতিকে ইয়াৰো লৈ লৈছোঁ এইডাল বাঙুনাৰ গছ ইয়াৰো দুটা আগ লৈ লৈছোঁ আৰু ফলো আছে ফলো লৈ লওঁ এই বেগুনাৰ গছ ধুনীয়া লাগি আছে এই গছডাল আপোনালোকে নিশ্চয় চিনি পায় এইটো আপোনাৰ আমলখি বুলি কয় এইটো মাটি আমলখি গতিকে এই মাটি আমলখিটো বিৰাট ঔষধি গছ গতিকে ইয়াৰো দুটিমান পাত লৈ লৈছোঁ এয়া জলকীয়াও দুটিমান লৈ লওঁ আৰু ইয়াৰ কুমলীয়া পাতটো লৈ ল'ম শাকত খাব পাৰি শাক হিচাপে কুমলীয়া পাতটো দুটামান লৈ লৈছোঁ বিন হয় গতিকে আমি শাকত বিনো দুটিমান দি দিম আপোনালোকে জানে কি টেঙাৰ তলেৰে যাব নোৱাৰি এয়া চেঙেৰী টেঙাৰ তলেৰে যাব নোৱাৰি গতিকে আমি চেঙেৰী শাকো লৈ লৈছোঁ অৰ্থাৎ চেঙাৰ টেঙাৰ কয় আমাৰ ভাষাত এয়া চেঙাৰ টেঙাৰ চেঙেৰীৰ তলত মূলা শাক আছিল সেই মূলা শাকো লৈ ল'লোঁ এয়া পালেং ফুলি গৈছে গুটি হৈছে গতিকে ইয়াতো দুটিমান পাত আছে পালেঙৰ গতিকে এই পালেঙৰ এই দুটিমান লৈ লৈছোঁ পালেঙৰ পাত ৰঙালাওৰ এই সৰু ফলটো শাকত কুটি দিলে খুব সোৱাদ হয় এয়া ভৌঠা ফুলিছে ভৌঠা শাকত তথাপিতো লৈ লৈছোঁ অলপ মিক্স দি খালে ভাল লাগিব গুটিখিনিও লৈ লৈছোঁ এই শাকবিধ আপোনালোকে চিনি পায় কমেণ্ট কৰি জনাব মই পাহৰিছোঁ নামটো এইটো
এই চিনাকি শাক এইটো আপোনালোকে নিশ্চয় জানে এইটো ঔষধি গছ ঔষধি শাক এই কলা কচুখিনি ডাঙৰ হ'লে নিব লাগিব ভাজি খাব লাগিব সুন্দৰ হৈছে এয়া তিয়হ গতিকে তিয়হৰো কুমলীয়া পাত এটা লৈ লৈছোঁ এতিয়া এই ফল লাগিছে এই তিয়হৰ ফল আৰু বিলাহী সৰু বিলাহীও দুটি শাকত দি দিম কুমলীয়া বিলাহী খুব ভাল লাগিব এয়া এই শাকত ইয়াৰ কুমলীয়া পাতটো খাব পাৰি বিলাহীৰ এটা লৈ লৈছোঁ এইটো সৰু কুমলীয়া তিয়া লৈ লৈছোঁ কুটি দিম শাকত ভাল লাগিব কোমোৰাৰ গছ এয়া কোমোৰাৰ গছ গতিকে ইয়াৰো কুমলীয়া পাত দুটি লৈ লৈছোঁ কুমলীয়া পাতটো কোমোৰাৰ খাব পাৰি এয়া কোমোৰাৰ পাত মিতুমনৰ ভাগৰ লাগিছে বহিছেহি এয়া তিতা কেৰেলাৰ গছ গতিকে তিতা কেৰেলাৰ আগত এটা লৈ লৈছোঁ এয়া ধুনীয়া শাক ৰঙা ডাঠা সুন্দৰ ৰঙা ডাঠা গতিকে ইয়াৰো অলপ লৈ লৈছোঁ পাত ধুনীয়া ডাঠা শাক বহুত হৈ গ'ল এয়া ভেন্দি গছ এই ভেন্দিৰ কুমলীয়া পাত দুটা লৈ লৈছোঁ ভেন্দি অজস্ৰ আছে ইয়াতে পিঁয়াজৰ ঠাৰা আছে পিঁয়াজে সৈতে লৈ লওঁ এয়া পিঁয়াজ আৰু এইটো ঠাৰি আৰু খাম ধুনীয়া सजना सजनारे दिल हो गया सजना से प्यार हो गया तागिया सजना और आटाइतকৈ ভাল শাক আপোনালোকে নিশ্চয় জানে সৰু চলিৰ পেলু হলে এই সজনাৰ পাত খোৱালে ভাল হৈ যায় পেলু মৰি যায় গতিকে সজনা পাতৰ অলপ দি দিম এইখন বিৰাট ডাঙৰ পথাৰ ইয়াতে শাক তুলিছিলোঁ বিচাৰি আহিছোঁ কলম শাক বৰষুণৰ মাত্ৰা কম হোৱাৰ কাৰণে কলম শাক মানে দীঘল হ'ব পৰা নাই ডাঙৰ হ'ব পৰা নাই এয়া কলম ইয়াৰো অলপ লৈ লওঁ হৈ গ'ল কলম হৈ যাব এক মুঠা আছে বিতুপনেও লৈছে দৰে এয়া পুঁই শাক ইয়াৰো অলপ কোমল পাত লৈ লওঁ পুঁই শাকৰ এয়া পুঁইৰ পাত নৰসিংহৰ কয়লা পাতো লৈ লওঁ ৰুটি এইডাল আমৰ গছ তলত আম পৰি আছে গতিকে এয়া সৰু সৰু আম আজি শাকত আম দি দিয়ে আৰু এইটো শাকত খাব পাৰি আম টেঙা আমাৰ ইয়াত 50-60 বিধ শাক হৈছে আমাৰ যদি হাতশাকীৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু কিছুমান শাকৰ নাম কোৱাতে ভুলো হ'ব পাৰে তাৰ কাৰণে আপোনালোকে ক্ষমা কৰিব আপোনালোকে আজি হাতশাকী খাবই যেনেকৈ নহওক 2 বিধ 3 বিধ হ'লেও শাক খাবই কাৰণ আজিৰ তাৰিখত শাক খালে বহুত দেহৰ বেমাৰ নিৰাময় হয় গতিকে সেইকাৰণে আজি শাক খায় ধন্যবাদ